কোনটো জেন্ডারৰ হ্যাঁ আপোনাৰ অকমান খং উঠিলে মানে সৰুৰ পৰা দেউতাৰ ভুকটোই নাপালো আৰু মাও গুচি গৈছে ক্লাছ নাইন প্ৰথমতে যেতিয়া এইবিলাক পাইছিলো তেতিয়া ভাবিছিলো কি মোৰ দুখটোৱে বহুত ডাঙৰ দুখ মানে আৰু মাকৰ নিচিনা আৰু মাকক এৰিয়ে দিছিলে মাক মানে মাকৰ লগত নাথাকে তাই তাৰপিছত পঢ়ালেও তাৰমানে মহে পঢ়াব লাগে তাই চোৱা চিতাত তাৰমানে বহুতেই হেৰি কৰিছিলে তাইক তাৰপিছত মই নিজে তুলি লোৱাৰ নিচিনা হৈছে তাই শিক্ষাৰ চাৰ্টিফিকেটখনে বহুত ডাঙৰ বস্তু বুলি নাভাবোঁ মই ভিক্টৰ দাসক এটাই ক'ব বিচাৰিছোঁ ত্যাগতে সুখ ধৈৰ্য সাহস আৰু ত্যাগ তেওঁ ধৈৰ্য ধৰি সাহসেৰে আগুৱাই যাওক যিখিনি তেওঁৰ বেয়া বস্তু আছিলে সেইখিনি ত্যাগ কৰক তেওঁৰ জীৱনত শান্তি নিশ্চয় ঘূৰি আহিব